নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি ৰেচিপি লৈ আহিছোঁ। আজিৰ এই ৰেচিপিটো বৰা চাউলৰ জলপানৰ ৰেচিপি। বৰা চাউলৰ জলপানখিনি কেনেদৰেনো বনালোঁ তাকে দেখুৱাবলৈ লৈছোঁ। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। এই বাচনটোত 1 কাপ বৰা চাউল লৈছোঁ। এই বৰা চাউলখিনি পানীৰে ভালদৰে ধুই লৈছোঁ। বৰা চাউলখিনি মই তিয়াই ৰখা নাই। ভালদৰে 2-3 বাৰ ধুই লৈছোঁ। এই জলপানখিনি মই কুকাৰত বনাম। কুকাৰটো গেছত পাতি দিলোঁ। কুকাৰটো গেছত পাতি দি ইয়াত অকণমান ৰিফাইন তেল দিছোঁ। আৰু ৰিফাইন তেল নিদিলে ঘিউ দিব পাৰে। মই ৰিফাইন তেল দিছোঁ। তেলখিনি গৰম হোৱাত ইয়াতে বাদাম আৰু খিচমিচখিনি দি দিম। বাচনটো ভালদৰে লৰাই ল'লোঁ। চাৰিওফালে তেলখিনি লগা হোৱাৰ বাবে বাদাম আৰু খিচমিচখিনি দি দিলোঁ। দি অকণমান লৰাই দিছোঁ। অকণমান লৰাই দি ইয়াতে চাউলখিনি দি দিলোঁ। চাউলখিনি প্ৰায় 5 মিনিটমান সময় লোটো ফ্লেমত ভাজিম। জুই বঢ়াই নিদিওঁ, বেয়া হৈ যাব, তলত লাগি যাব। ইয়াতে অকণমান নিমখ দিলোঁ। নিমখখিনি দি আকৌ অলপ সময় লৰাই দিম। ইয়াত ভজা হ'বই। ভজা হৈ গ'ল। ইয়াতে 1 গিলাচ পানী দিম। ইয়াত ভজা হৈছে। এই গিলাচটোৰে 1 গিলাচ পানী দিলোঁ। গিলাচটো সম্পূৰ্ণ ভৰ্তি নাছিল বাবে আৰু অকণমান দি দিছোঁ। প্ৰথমতে অলপ দি চাই ল'লোঁ। ছাইডত লাগি থকাখিনি ভালদৰে হেতাখনেৰে লাৰি দিছোঁ। আৰু অকণমান পানী দিলোঁ। এতিয়া ঢাকনিখন লগাই দিম। দি 4টামান হুইচেল, পুৰাপুৰি 4টা হুইচেল যোৱালৈকে মই ৰাখি থ'ম। জুইটো বঢ়াই নিদিওঁ, ল'টো মিডিয়াম ফ্লেমতে ৰাখিম। ইয়াত পানী একেবাৰে চাউলখিনি তল যোৱা নোযোৱা কৈ দিছোঁ। আপোনালোকে ভালদৰে চাই ল'ব। ঢাকনিখন লগাই দিলোঁ। আৰু 4টা হুইচেল যোৱাৰ পাছত মই নমাই লৈছোঁ।
এয়া খুব সুন্দৰকৈ সিজি উঠিছে। এয়া দেখিছেনে অকণমানো লেকটীয়া হোৱা নাই আৰু বাচনখনতো লাগি ধৰা নাই। এনেদৰে আপোনালোকে বনাই খাই চাব। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট কৰি জনাব আৰু লগতে শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে ভিডিঅ'বোৰ পাই থাকিবলৈ কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। এতিয়া মই খাবৰ কাৰণে এনেদৰে ৰেডি কৰি লৈছোঁ। ইয়াতে মই পাউডাৰ গাখীৰ দিছোঁ। আপোনালোকৰ ওচৰত যি ধৰণৰ গাখীৰ থাকে সেয়েৰে খাব পাৰিব। ধন্যবাদ।